পবিত্র বাইবেলৰ গীতমালা 83 অধ্যায়। হে ঈশ্বৰ নিজম দি নাথাকিবা, হে ঈশ্বৰ মনে মনে নাথাকিবা আৰু নিখম নিদিবা, কিয়নো চোৱা তোমাৰ শত্ৰুবোৰে উৰা মোৰা কৰিছে, তোমাক ঘৃণাওঁতাবোৰে মোৰ ডাকিছে। সিহঁতে তোমাৰ প্ৰজাবিলাকৰ বিৰুদ্ধে কুমন্ত্ৰণা কৰিছে, তুমি লুকুৱাই থোৱা লোকবিলাকৰ সৈতে সিহঁতে একেলগে কু আলোচ কৰিছে। ৰেকৰ্ডিং চলি আছে, আজি ফাৰ্ষ্ট টাইম ময়ো ৰেকৰ্ডিং শিকিছোঁ। চ' এইটো মোৰ ফাৰ্ষ্ট টাইম গান হয়। আশা কৰোঁ সকলোৱে আপোনালোকে ভাল পাব গানটি। থেংক ইউ ছ' মাছ। বহুত কষ্ট কৰি ধান আনিছে, দেখিব পাইছে আৰু বতৰটো দেখিছে কিমান ধুনীয়া ধুনীয়া। ধুনীয়া এটা পৰিৱেশ দেখিছে আপোনালোকে। আজি বতৰটো একদম ঠাণ্ডা, কাইলৈ আপোনালোকে ৰুই ভাল পাব। গাঁওখিনি চাই কি ধুনীয়া লাগিছে। ক'তো আজিকালি ছোৱালী এইবিলাক কয় জানো, আজিকালি চৰকাৰে সেই তিনিটকীয়া চাউল দিয়ে আজিকালি কি আৰু ন। এই পৰিৱেশ দেখিছে কি ধুনীয়া। চাওক এইডোখৰ গছ হয়, আমি বহু যোৱা বছৰ আপোনালোকে ব্লগটো চাব, বহুত মানুহ আহিছিলে, ভিডিঅ' আছে। কিমান ধুনীয়া লাগিছে পৰিৱেশ। যাওক যাওক আজি ব্লগত গৈ আছে, বহুত ভাল লাগিছে, বতৰ ভাল কৰি দিছে, সুন্দৰ একদম, মানে গলা মেলা ডাঙৰ কৰি আছে। সামনে মুখাই কালি এতিয়া আমি চাহ খাব লাগিছোঁ, চাহ খাওঁ। সকলোৱে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব, কৈ দিয়ক ভিডিঅ' লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব, কমেণ্ট কৰিব। আৰু আমি এতিয়া চাহ খাওঁ, কি খাওঁ দেখা দিয়ে। এইটো হ'ল কি হ'ল আপোনালোকে এইটো কমেণ্ট কৰি ক'ব কি বিস্কুট হয়। এইফালে আমাৰ বাহি খাই মাহী যোৱা ক'ত গৈ সুন্দৰ। ধন্যবাদ, আশা কৰোঁ সকলোৱে কালি আহিব, আহিব। চাওক কিমান ধুনীয়া লাগিছে পৰিৱেশটো, ধুনীয়া ক'লা কৰি দিছে। কাইলৈ চলি ঠাণ্ডা হ'ব পৰিৱেশটো। আৰু এটা মই যোনটো শুনিছোঁ জিজাছ মেৰাকুল বুলি চেনেল আছে, সেইটো আপোনালোকে চাব, ছাবস্ক্ৰাইব কৰিব। কাৰণ সেইটোত মই এই কি কয় টেষ্টিমনিবিলাক দিওঁ, যোনবিলাক নেকি ইংৰাজীত হয়, কাৰণ আমাৰতো বেছিকেলি অসমীয়াত গোটেইখিনি থাকে। চ' বাহিৰৰ মানুহে বুজি নাপায়, চ' সেইটো চেনেলৰ যোগেদি গোটেই মানে পৃথিৱীৰ মানুহে বুজি পাব ইংলিছত।
সেইটো চেণ্ডবোৰ চাব, চাই কৰিব কিমান পায়। মই চাহ খাই আছোঁ। অকে, এই পথাৰ টাইমত থাকিলে এটা গান মনত পৰে, চেণ্ডুৰ নেকি গান আছে, পুৱা দুপৰীয়া বাঘত আহিব গানটো শুনি আছে। ইমান ধুনীয়া হাৱা দিছে চাওক। বৰ ধুনীয়া হাৱা দিছে ন, এই হাৱা দিছে ন, দুপৰীয়া বা গধূলি বেলা ইছু ধৰ্ম গুটি আমি জনকৈ ঐছ গোটাৰ কালত কাটিব বতৰত আহিম আমি ৰঙে ডাঙৰি ভাবৈ আহিম আমি ৰঙে ডাঙৰি ভাবৈ। গান এটা আছে, গান গীত কিতাপত আপোনালোকে গানটো গাব, খুবেই সুন্দৰ গীত এটা আছে। আৰু চাওক আজি পৰিৱেশটো কিমান ধুনীয়া, একদম মানে চাওক কিমান ধুনীয়া, একদম ঠাণ্ডা, এ চি পাতে নাপাব। অঁ, মই গানত ব্যস্ত হৈছিলোঁ। আৰু এইখিনিতে কৈ দিওঁ, এটা গান বৰ্তমান এইটো হিৰো পাইছে, এতিয়া এই গানটো আজি ৰেকৰ্ডিং চলি আছে। আজি একদম জোচতে আজি পুৰা বুক হেৰি মাৰি দিছে, মাৰি দিয়ক অলপ, অঁ এনেকে দেখা অলপ কাইলৈ আপোনালোকৰ বডি চডি আছে যদি আপোনালোকে কাইলৈ ৰখাব লাগিব। সুন্দৰ সুন্দৰ দাওখিনি চাওক। পবিত্ৰ বাইবেলৰ গীতমালা তিয়াশীৰ হে ঈশ্বৰ নিজম দি নাথাকিবা, হে ঈশ্বৰ মনে মনে নাথাকিবা আৰু নিশম নিদিবা, কিয়নো চোৱা তোমাৰ শত্ৰুবোৰে উৰা মোৰা কৰিছে, তোমাক ঘৃণাওতাবোৰে মোহ ৰাখিছে, সিহঁতে তোমাৰ প্ৰজাবিলাকৰ বিৰুদ্ধে কুমন্ত্ৰণা কৰিছে, তুমি লুকুৱাই থোৱা লোকবিলাকৰ সৈতে সিহঁতে একেলগে কু আলোচ কৰিছে। আৰু বেকগ্ৰাউণ্ড মিউজিকটো মই নিজেই বনাইছোঁ। ধন্যবাদ, থেংক ইউ।